তৃতীয়বাৰলৈ ইডিয়ে চমন জাৰি কৰিছে দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালক তিনি জানুৱাৰীৰ পূৰ্বে কেজৰিৱালক হাজিৰ হোৱাৰ নিৰ্দেশ ই ডিৰ দিল্লী সুৰা নীতি গোচৰত সোধা পোছা কৰিব কেজৰিৱালক পূৰ্বেও কেজৰিৱালক দুবাৰ চমন জাৰি কৰিছিল ই ডিয়ে দুই নৱেম্বৰত কেজৰিৱালক ই ডিয়ে দিছিল প্ৰথমখন চমন মধ্যপ্ৰদেশৰ নিৰ্বাচনী প্ৰচাৰৰ বাবে দুই নৱেম্বৰত হাজিৰ হোৱা নাছিল ইডিত আৰু ইয়াৰ পিছতে একৈছ ডিচেম্বৰত দ্বিতীয়বাৰলৈ কেজৰিৱালক চমন দিছিল ই ডিয়ে বিপাষণ ধ্যান পাঠ্যক্ৰমত অংশগ্ৰহণৰ বাবে দ্বিতীয়বাৰো হাজিৰ নহ'ল ই ডিৰ সন্মুখত আৰু দ্বিতীয়বাৰ হাজিৰ নোহোৱাত তিনি জানুৱাৰীত পুনৰ হাজিৰ হোৱাৰ নিৰ্দেশ দিয়া হৈছে কেজৰিৱালক কংগ্ৰেছৰ লোকসভা নিৰ্বাচনৰ আবেদন প্ৰক্ৰিয়া অন্ত পৰিছে লোকসভা নিৰ্বাচনৰ তিৰাশীগৰাকীয়ে বিচাৰিছে টিকেট ধুবুৰীত লোকসভা সমষ্টিৰ পৰা টিকেট বিচাৰিছে তেৰজনে কোকৰাঝাৰত দুজনে লোকসভা নিৰ্বাচনত টিকেট বিচাৰিছে বৰপেটাত সাতজনে বিচাৰিছে দৰং ওদালগুৰিৰ পৰা সাতজনে বিচাৰিছে আৰু গুৱাহাটী সমষ্টিৰ পৰা চাৰিজনে বিচাৰিছে কংগ্ৰেছৰ টিকেট ডিফুত লোকসভা সমষ্টিৰ বাবে পাঁচজনে বিচাৰিছে কৰিমগঞ্জৰ এঘাৰজনে বিচাৰিছে শিলচৰ সমষ্টিৰ পৰা ছজনে বিচাৰিছে নগাঁৱত তিনিজনে বিচাৰিছে শোণিতপুৰ সমষ্টিৰ বাবে সাতজনে বিচাৰিছে লখিমপুৰৰ বাবে পাঁচজনে বিচাৰিছে ডিব্ৰুগড়ত তিনিজন যোৰহাটৰ পাঁচজন কোনো সমষ্টি উল্লেখ নকৰাকৈ আবেদন দাখিল কৰিছে আবুল খালেকে আৰু এই সন্দৰ্ভত ভূপেন বৰাই যে এতিয়ালৈকে প্ৰায় আশীগৰাকী প্ৰাৰ্থীয়ে প্ৰাৰ্থিত্ব বিচাৰিছে তিনিগৰাকী আমাৰ চিটিং এম পি আছে বৰপেটাতো প্ৰায় দহ বাৰখন দৰ্খাস্ত পৰিছে মই একজেক্ট ফিগাৰটো মনত নাই বৰপেটাতো এখন অকল আব্দুল খালেকৰ দৰ্খাস্ত পৰা নাই কেইবাখনো দৰ্খাস্ত পৰিছে কাজিৰঙাতো তিনিখনমান দৰ্খাস্ত পৰিছে নগাঁৱতো তিনিখনমান পৰিছে সেইকাৰণে এনেকৈ ভাবিব নালাগে যে চিটিং এম পিৰ সমষ্টিত কেইবাখনো দৰ্খাস্ত পৰিছে চিটিং এম পি আমাৰ তিনিজন আছে তিনিওটা সমষ্টিতে কেইবাখনো দৰ্খাস্ত পৰিছে আৰু আমিও চাৰ্কুলাৰখন দিওঁতে ইমান ভালকৈ নাচালোঁ আমি চাৰ্কুলাৰত লিখা নাছিলোঁ যে এজন মানুহে দুটা তিনিটা সমষ্টিত দৰখাস্ত দিব পাৰিব নোৱাৰে এতিয়া অকল যে গৌৰৱ গগৈয়ে দিছে নহয় আমাৰ আৰু দুজন প্ৰাৰ্থী আছে তেওঁলোকেও দুটা দুটা সমষ্টিত আবেদন দিছে দলৰ যেতিয়া সভাবিলাক হ'ব তাত আমি কথাখিনি আলোচনা কৰি আমি পূৰা চেষ্টা কৰিম যাতে আমাৰ যোগ্য প্ৰাৰ্থীসকলে সকলোৱে প্ৰতিদ্বন্দ্বিতা কৰিবলৈ সুযোগ পায় অসমতো আমি পোন্ধৰটা বিৰোধী দলক একত্ৰিত কৰিছোঁ গতিকে চৈধ্যটা সমষ্টিত আমি চেষ্টা কৰি আছোঁ যে বিজেপিৰ বিৰুদ্ধে বা বিজেপিৰ মিত্ৰজোঁটৰ বিৰুদ্ধে বা এন ডি এৰ বিৰুদ্ধে আমি ইণ্ডিয়া এলায়েন্সৰ ফালৰ পৰা অকল এজন প্ৰাৰ্থী ওৱান ইজ টু ওৱান কণ্ট্ৰেছৰ কাৰণে আমি চেষ্টা কৰি আছোঁ এষষ্ঠি লাখ টকাৰে পকী দলং নিৰ্মাণ হোৱাৰ পিছতো আজিলৈকে দলঙেৰে যাতায়াত কৰিব নোৱাৰিলে ৰাইজে ৰাইজৰ দীৰ্ঘদিনীয়া দাবী মানি দুধ নৈৰ খাৰা চকলপাৰাত নিৰ্মাণ কৰা হৈছিল এইখন পকী দলং কিন্তু ঠিকাদাৰৰ হেমাহীৰ বাবে আজিলৈকে যাতায়াত কৰিব পৰা নাই দলংখনেৰে কিয়নো দলংখনৰ দুয়োপাৰ মাটিৰে সংযোগ নকৰাৰ ফলত তেনেদৰে নিৰ্মাণ হোৱাৰ পিছতো যাতায়াত সুচল নহ'ল দলংখনেৰে চৰকাৰী ধনৰ অপব্যয়ৰ চূড়ান্ত নমুনা অভিযন্তাৰ বাবে এতিয়া ভুগিবলগীয়া হৈছে লোকসকলে

ঠিকাদাৰক দিছিল এই দলংখন দলং হয় ইয়াতে আপোনাৰ এই স্কুলত তিনিখন গাঁৱৰ পৰা ল'ৰা ছোৱালী আহে পৰিবলৈ আপোনাৰ খাৰা শালগিৰিপাৰা খাৰা মেধিপাৰা খাৰা চকুল পাৰা তেনে ধৰণৰ যায় এতিয়া বাৰিষাৰ বতৰত খুব এটা অসুবিধাৰ সৃষ্টি হয় পানী ডাঙৰ হয় লৰা ছোৱালী স্কুললৈ আহিব নোৱাৰে

বহুত ঠাইত গ'লো আজিলৈকে হোৱা নাই এইটো এদিন জনে এই ব্ৰীজখন ফিল আপ কৰি যাতে আমাক এৰ তিনিখন গাঁৱৰ যাতে সুবিধা হয় ল'ৰা ছোৱালী যাতে যাবৰ লগতে হেল্থ চেণ্টাৰ আছে সেইটো যাতে সুবিধা হয় সেইকাৰণে চৰকাৰক আমি আহ আহ্বান জনাইছো

সেই ব্ৰিজখন হলে ভাল হব বুলি ভাবিছিলো কিন্তু আমাৰ ভাগ্যকাল ৰাইজৰে হয়তো ভাগ্য বেয়া আছিলে দীৰ্ঘদিনৰ পৰা এখন দলং বিচাৰি আছিলে তেখেতসকলে দলং আহিলে টকাও ধাৰ্য কৰিলে একষট্টি লাখ টকা ধাৰ্যৰে এই দলংখন নিৰ্মাণ কৰিলে কিন্তু এই দলংখন এতিয়া যাতায়াতৰ বাবে উপযোগী হৈ থকা নাই কাৰণ দলংখন এতিয়া সম্পূৰ্ণ কৰিব লগা হলে এটা স্কুল সম্পূৰ্ণ এটা স্কুল গৃহ ভাঙি পেলাব লাগিব যদি তাত মাতি পেলাব লগা হয় ভারতের গৌরব গোটেই বিশ্বতেই ইয়ার সম্মান স্ট্রং মানে মাইথান স্টিল শেহতীয়াকৈ সাত অক্টোবৰৰ পৰা হামাছৰ আক্ৰমণৰ পৰা ইজৰাইলৰ বিভিন্ন খণ্ড খালী হৈ পৰিছে কৃষি খণ্ডৰ পৰা আৰম্ভ কৰি নিৰ্মাণ সামগ্ৰীৰ পৰা আৰম্ভ কৰি বিভিন্ন উদ্যোগ কল কাৰখানাত এতিয়া হাজাৰ হাজাৰ চাকৰি ওলাইছে লোভনীয় চাকৰি লাখ লাখ টকাৰ দৰমহাৰ চাকৰি ওলাইছে এতিয়া ইজৰাইলত আৰু এই খবৰে বিশেষভাৱে চৰ্চা লাভ কৰিছে ভাৰতত কাৰণ ইজৰাইলৰ চাকৰিৰ বাবে ভাৰতত প্ৰকাশ কৰা হৈছে বিজ্ঞাপন ইয়াৰে সুযোগ লাভ কৰিব পাৰিব ভাৰতীয় যুৱক যুৱতীয়ে এই ক্ষেত্ৰত হাৰিয়ানা চৰকাৰে গ্ৰহণ কৰিছে বিশেষ উদ্যোগ হাৰিয়ানাৰ মুখ্যমন্ত্ৰী মনোহৰ লাল খট্টাৰে কৈছে যে বিভিন্ন দেশত য'ত প্ৰয়োজন আছে তাতেই মেন পাৱাৰ যোগান ধৰিবলৈ আমি সাজু হাৰিয়ানাৰ মুখ্যমন্ত্ৰী মনোহৰ লাল খট্টাৰে লগতে কৈছে যে ইজৰাইলে এহেজাৰ মেন পাৱাৰ বিচাৰিছে আৰু যাৰ বাবে এটা বিজ্ঞাপন প্ৰকাশ কৰা হৈছিল যিসকল দক্ষ তেওঁলোকে আবেদন কৰিব লাগে বুলি বিজ্ঞাপনত উল্লেখ কৰা হৈছিল যত মেন পাৱাৰৰ প্ৰয়োজন আছে যুৱক যুৱতীসকলক পদ্ধতিগতভাৱে পঠিয়াব লাগে আৰু সকলো আইনী পদ্ধতি বিবেচনা কৰা উচিত বুলিও হাৰিয়ানাৰ মুখ্যমন্ত্ৰীগৰাকীয়ে সদৰি কৰে ইজৰাইলৰ বিশেষকৈ নিৰ্মাণ খণ্ডত হাজাৰ হাজাৰ চাকৰি ওলাইছে নিৰ্মাণ খণ্ডত বহু পথ খালী হৈ আছে যুদ্ধৰ পৰিপ্ৰেক্ষিতত বহু লোকে চাকৰি এৰি গুচি গৈছে গতিকে তেনেস্থলত নিৰ্মাণ খণ্ডত বহু হাজাৰ চাকৰি ওলাইছে আৰু যাৰ বাবে হাৰিয়ানা চৰকাৰেও এই ক্ষেত্ৰত বিশেষ উদ্যোগ গ্ৰহণ কৰা পৰিলক্ষিত হৈছে ইজৰাইলৰ নিৰ্মাণ খণ্ডত শ্ৰমিকৰ নাটনি হোৱাৰ বাবে দহ হাজাৰ দক্ষ শ্ৰমিক নিযুক্তি দিব বুলিও প্ৰকাশ কৰিছে শুকুৰবাৰে হাৰিয়ানাৰ কৌশল ৰোজগাৰ নিগমে জাৰি কৰা জাননী অনুসৰি ৰাজ্য চৰকাৰে চাৰিটা চাকৰিৰ ভূমিকা উল্লেখ কৰিছে য'ত উল্লেখ কৰা হৈছে ফ্ৰেমৱৰ্ক চাটাৰিং কাঠমিস্ত্ৰী লোহাৰ বেণ্ডিং চিৰামিক টাইলছ আৰু প্লাষ্টাৰিং এই খণ্ডসমূহত নিযুক্তি লাগে এই খণ্ডসমূহত শ্ৰমিকৰ প্ৰয়োজন আৰু যাৰ বাবে দহ হাজাৰ স্কিল্ড যুৱক যুৱতীৰ বাবে এই ক্ষেত্ৰত ব্যৱস্থা গ্ৰহণ কৰিছে হাৰিয়ানা চৰকাৰে কিন্তু কি নিয়মৰ আধাৰত ইজৰাইললৈ চাকৰিৰ বাবে যাব পাৰিব ভাৰতৰ যুৱক যুৱতীসকলে চাকৰিৰ চুক্তি সন্দৰ্ভত জাননীখনত উল্লেখ কৰা হৈছে যে প্ৰথমে ভিছা আৰু ৱৰ্ক পাৰ্মিট কেলেণ্ডাৰ বৰ্ষৰ শেষলৈকে বৈধ হ'ব আৰু ইয়াক এটা সময়ত এবছৰলৈকে অতিৰিক্ত সময়ৰ বাবে সৰ্বাধিক তেষষ্ঠি মাহলৈ বৃদ্ধি কৰিব পাৰিব ফ্ৰেমৱৰ্ক চাটাৰিং কাঠমিস্ত্ৰী এই খণ্ডসমূহত তিনি হাজাৰ শ্ৰমিকৰ বাবে খালী পদ আছে আইৰণ বেণ্ডিঙত তিনি হাজাৰ চিডামিক টাইলছত দুই হাজাৰ আৰু প্লাষ্টাৰিঙৰ বাবে দুই হাজাৰ শ্ৰমিকৰ পথ খালী হৈ আছে ইজৰাইলত এই চাকৰিৰ বাবে শিক্ষাগত অৰ্হতা কিমান লাগিব শিক্ষাগত অৰ্হতাৰ কথা উল্লেখ কৰা হৈছে জাননীখনত এই চাকৰি কৰিবলৈ হলে শিক্ষাগত অৰ্হতা লাগিব দশম শ্ৰেণী পাছ ইয়াৰ ন্যূনতম শিক্ষাৰ অৰ্হতা হ'ল দশম শ্ৰেণীৰ উত্তীৰ্ণ আৰু ন্যূনতম তিনি বছৰৰ কৰ্ম অভিজ্ঞতাত থাকিব লাগিব প্ৰাৰ্থীৰ ন্যূনতম বয়স পঁচিছ বছৰ হোৱাৰ বিপৰীতে সৰ্বোচ্চ বয়স হ'ব লাগিব চৌৱন্ন বছৰ এতিয়া আহিছো বিজ্ঞাপনত প্ৰকাশ কৰা দৰমহাৰ গাঁথনিলৈ দৰমহা কিমান লাভ কৰিব ভাৰতৰ পৰা যদি এইসকল শ্ৰমিকক প্ৰেৰণ কৰা হয় ইজৰাইলক ৱৰ্ক পাৰ্মিট লৈ বা ৱৰ্ক ভিছা লৈ তেতিয়াহ'লে এই শ্ৰমিকসকলে বিভিন্ন খণ্ডত নিয়োজিত হোৱাৰ পিছত কিমান হাৰত দৰমহা লাভ কৰিব চাৰি ডিচেম্বৰৰ দিনটো হ'ব জাগিৰদবাসীৰ বাবে উল্লেখনীয় দিন কিয়নো কাইলৈ বহু প্ৰশিক্ষিত তথা নৱনিৰ্মিত ৰেলৱে উৰণ সেতুৰ লগতে কেইবাটাও আঁচনি শুভ উদ্বোধন কৰিবলৈ জাগিৰদত উপস্থিত হ'ব মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা উৰণ সেতুৰ লগতে মুখ্যমন্ত্ৰীগৰাকীয়ে শুভ উদ্বোধন কৰিব সাতশ আসনযুক্ত শীত তাপ নিয়ন্ত্ৰিত প্ৰেক্ষাগৃহ লোক নিৰ্মাণ বিভাগৰ ডাকবংলা জাগিৰত উন্নয়ন প্ৰাধিকৰণৰ কাৰ্যালয় আৰু চাইকেল ট্ৰেক মুখ্যমন্ত্ৰীক আদৰিবলৈ ইতিমধ্যে সাজু হৈছে জাগিৰবাসী আগবঢ়াইছো জাগিৰ সাংবাদিক অজয় পলৰ বিশেষ প্ৰতিবেদন অৰ্থাৎ কাইলৈ দিনটো জাগিৰ বাবে হব এটা বিশেষ দিন কিয়নো কাইলৈ জাগিৰ আহিব অসমৰ মুখ্যমন্ত্ৰী ডক্তৰ হিমন্ত বিশ্ব শৰ্মা আৰু যি নৱ নিৰ্মিত যি ৰেলৱে যি উৰণ সেতু সেই উৰণ সেটোৰ লগতে কেইবাটাও আঁচনি তেওঁক হব উদ্বোধন কৰিব আৰু আমি এই মুহূৰ্ততো নৱ নিৰ্মিত ৰেলৱে উৰণ সেটোৰ ওপৰত কেইবাটাও আঁচনি মুখ্যমন্ত্ৰী গৰাকীয়ে মুকলি কৰিব কি কব অ বৰ মানে আনন্দৰ কথা আমাৰ জাগিৰদবাসী আৰু মৰিগাঁওবাসী ৰাইজৰ এখন আনন্দৰ কথা কাৰণ আমি অৰুণা সেতু হোৱাৰ কাৰণে মানে আমি স্বৰ্গীয় সুখে লাভ কৰিছোঁ বুলি মোৰ ভাষাত ক'ব বিচাৰোঁ কাৰণ এইকাৰণে ইমান যান জঁট সৃষ্টি হয় এই অৰুণীয়া সেতুটো হৈ যোৱাৰ লগে লগে সেইটো নাইকিয়া হৈ যাব আৰু এটা জাগিৰ অতিকৈ উন্নয়নমূলক কাম কাজ এটা হৈছে এই অৰণীয়া সেতুখনৰ লগতে আপোনাৰ এখন বৃহৎ মানে কি অডিটৰিয়াম হৈছে ইফালে আটক ধুনীয়াকৈ এখন মানে কি কয় আই বি হৈছে চাইক্লিঙৰ ব্যৱস্থা হৈছে ডেভলপমেণ্ট অথৰিটিৰ ধুনীয়া অফিচ এটা উদ্বোধন কৰিব গতিকে আৰু কি লাগে সুন্দৰ মানে কি কয় উন্নয়ন হৈছে আৰু অৰণীয়া সেতুখন হোৱাৰ লগে লগে কি কয় মানে কি কয় মৰিগাঁওবাসী ৰাইজে যি যান জোঁটৰ সমস্যা ঝাগুলবাসী হিচাপে গৌৰৱান্বিত কিয়নো এই চেগতে আমি ধন্যবাদ দিব লাগিব অসম চৰকাৰৰ সৰ্বকালৰ সৰ্বশ্ৰেষ্ঠ মুখ্যমন্ত্ৰী ডক্তৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া তথা ঝাগুল সমষ্টিৰ জনপ্ৰিয় বিধায়ক তথা অসম চৰকাৰৰ কেবিনেট মন্ত্ৰী চৰ্দাৰ শ্ৰীযুত পি জুই ডাঙৰীয়াক কিয়নো তেখেতসকলৰ দূৰদৰ্শিতাৰ বাবে তেখেতসকলৰ কাৰণে হয়তো জাগিৰটবাসীয়ে একেলগে পাঁচটা প্ৰকল্প উদ্বোধন কৰিবৰ কাৰণে সক্ষম হৈছে বা এই পাঁচটা প্ৰকল্প উদ্বোধন কৰিবৰ কাৰণে মাননীয় মুখ্যমন্ত্ৰী মহোদয় অহাকালি আহি আছে জাগিৰোড পেপাৰ মিলৰ ফিল্ডলৈকে এই চেগতে আমাৰ যি দীৰ্ঘদিনীয়া সমস্যা আছিল যি ৰেল লাইনত যিটো অভাৰব্ৰীজ নোহোৱাৰ কাৰণে যিটো জমৰ যাত্ৰা ভুগিব লগা হৈছিল ৰাইজখিনিয়ে অন্তত তাৰ পৰা পৰিত্ৰাণ পাব মো কো যে আজি বাকি রাইজ তথা মরগবাসী রাইজে এই চৌব্বিশ তারিখের দিনটো আগ্রহে চাই আছে যে চৌব্বিশ তারিখত আমার জাইরুডত বহুত উন্নয়নের অগ্রগতি হয়েছে আর যুক্ত নাকি আমার ছটা পাঁচটা প্রকল্প উদ্বোধন করব তাৰে মাজ সবচেয়ে রাইজর আগ্রহে চাই আছে রেলওয়ে অভার ব্রিজ এই অভার ব্রিজ কারণে জাগোডবাসী তথা মরগাঁওবাসী যন্ত্র যাতনা ভুগিছে এই তেওঁলোকে উপক্রম পাব পবিত্ৰ বৰদিনক লৈ বাহেহেটা চাৰিআলিত দেখা গৈছে ব্যাপক উৎসাহ উদ্দীপনা বৰদিনৰ বাবে পিঠাল আৰু বনোৱাত ব্যস্ত হৈছে খ্ৰীষ্টান ধৰ্মালপী লোকসকল আলোকসজ্জাৰে সজ্জিত হৈ পৰিছে গীৰ্জা ঘৰসমূহ বায়হেটা চাৰিআলিৰ কুমন নগৰত থকা ছায়েন্স স্কুল অৱ লাৰ্ণিঙত অনুষ্ঠিত হৈছে প্ৰাক বৰদিনৰ অনুষ্ঠান বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলে পৰিৱেশন কৰে নৃত্য গীত প্ৰাক বৰদিনত শ শ শ লোকৰ সমাপেক্ষে বিদ্যালয়খনত পবিত্ৰ বৰদিনলৈ মাজত মাত্ৰ এদিন আটক ধুনীয়াকৈ সজাই পৰাই তোলা হৈছে গীৰ্জাঘৰসমূহ ডিগবৈটো শ্বিলং ৰোডস্থিত কেথলিক গীৰ্জাঘৰত এক মনোমোহা দৃশ্য দেখিবলৈ পোৱা গৈছে গীৰ্জাঘৰৰ বাহিৰে ভিতৰে বিভিন্ন ৰং বিৰং আলোকসত্যৰে সজাই তোলা হৈছে কেৰেলৰ অনুশীলনত ব্যস্ত হৈ আছে যুৱক যুৱতীসকল বৰদিনক লৈ এতিয়া উখল মাখল পৰিৱেশ খ্ৰীষ্টান ধৰ্মাৱলম্বী লোকসকলৰ মাজত আগবঢ়াইছোঁ ৰীণা কাকতিৰ এক বিশেষ প্ৰতিবেদন খ্ৰী ধৰ্মলী লোকসকলৰ পবিত্ৰে ব্যস্ততা বাঢ়িছে খ্ৰীষ্টান ধৰ্মাৱলম্বী লোকসকলৰ যিহেতু গীৰ্জাঘৰ সুন্দৰকৈ সজাই পৰাই তোলাত মই এতিয়া উপস্থিত আছো ডিগবৈৰ শ্বিলং ৰোডত অৱস্থিত কেথলিক গীৰ্জাঘৰত ইতিমধ্যে দেখা গৈছে নাইনটিন ফৰ্টি চিক্সিত হোৱা এই কেথলিক গীৰ্জা ঘৰ যিহেতু পৱিত্ৰ বৰদিনৰ বাবে ইতিমধ্যে সজাই পৰাই তুলিছে এই গীৰ্জা ঘৰটি আমাৰ লগত আছে উদ্যোক্ত আমি তেওঁৰ কাষলৈ যাবলৈ চেষ্টা কৰিম মই ভিক্টৰ থমা প্ৰথমতে আমাৰ ডিচেম্বৰ চৌবিশ তাৰিখ ৰাতি যীশু জন্ম হয় আমি চাৰে নটা বজাত আমি গীৰ্জাঘৰত বুলি কওঁ আমি প্ৰাৰ্থনা কৰো তাৰপিছত প্ৰাৰ্থনা হোৱাৰ পাছত আমি কেৰেল গাওঁ কেৰেল গোৱাৰ পাছত আমি খোৱা বোৱা কৰোঁ আৰু তাৰপিছত পঁচিছ তাৰিখ আকৌ ৰাতিপুৱা আমি মৰ্ণিঙত নাইন থাৰ্টিত আমি আমাক আমি আকৌ গীৰ্জাঘৰত প্ৰাৰ্থনা কৰিবৰ কাৰণে ফাদাৰৰ লগত আহোঁ সংসাৰৰ কাৰণে যিমান দুনিয়াৰ যিমান মানুহ কষ্ট দুখত আছে সিহঁতৰ কাৰণে প্ৰেৰ কৰো দুনিয়াত শান্তি থাকিবলৈ আমি প্ৰেয়াৰ কৰো আৰু যিমান আমাৰ খ্ৰীষ্টান মানুহ আছে বা হিন্দু মানুহ চবৰ লগত মৰম চেনেহ আমি একেলগত মিলি সিহঁতৰ লগত ভোজ খাওঁ বা আমি কেক কাটো উটিফুলি লাইকিং ইট ফৰমোষ্ট্ৰীট এণ্ড ইট ভেৰি জয়ফুলি ডিউৰিং দাচম ধেমাজিত ৰাজপথ অভিযানত একেলগে নামিল জিলা আয়ুক্ত আৰু আৰক্ষী অধীক্ষক দুৰ্ঘটনাৰ প্ৰতিৰোধ কৰাৰ লক্ষ্যৰে মুখ্যমন্ত্ৰীৰ আহানৰ প্ৰতি সঁহাৰি জনাই জিলা প্ৰশাসনৰ শীৰ্ষ বিষয়া পৰিবহণ বিষয়াই যান বাহন পৰীক্ষা কৰাত নামি পৰিছে সমাগত বৰদিন আৰু নৱবৰ্ষৰ পূৰ্বে বনভোজৰ আনন্দ লোৱাৰ নামত একাংশ চালকে সুৰাপান কৰি গাড়ী চলোৱা তথা চিটবেল্ট লগাই চালকে গাড়ী নচলোৱা তথা নীতি নিয়ম উলংঘা কৰাসকলক জৰিমনা বিহে ধেমাজি পোন্ধৰ নং ৰাষ্ট্ৰীয় ঘাইপথত জিলা আয়ুক্ত আৰু আৰক্ষী অধীক্ষকে চলাইছে অভিযান আগবঢ়াইছোঁ মন প্ৰকাশ বৰগোহাঁই এক বিশেষ প্ৰতিবেদন এই মুহূৰ্তত আমি ধেমাজি পোন্ধৰ নং ৰাষ্ট্ৰীয় ঘাইপথত উপস্থিত আছোঁ আৰু পোন্ধৰ নং ৰাষ্ট্ৰীয় ঘাইপথত ইতিমধ্যে ধেমাজি জিলাৰ জিলা আয়ুক্ত অংকুৰ ভঁৰালী সমান্তলভাৱে আৰক্ষী অধীক্ষক ৰঞ্জন ভূঞাই যিহেতু তেওঁলোকে ইতিমধ্যে নি নিজেই আচলতে তেওঁলোকে ইতিমধ্যে ৰাজপথত নামি পৰিছে মই চাংশ দেখুৱাব খুজিছোঁ এয়া ধেমাজি পোন্ধৰ নং ৰাষ্ট্ৰীয় ঘাইপথৰ দৃশ্য জিলা আয়ুক্তগৰাকী নিজেই ইয়াতে এই আচলতে পৰ্যবেক্ষণৰ বাবে তেওঁ ইতিমধ্যে উপস্থিত হৈছে আয়ুক্তগৰাকীয়ে ইতিমধ্যে ইয়াতে উপস্থিত আছে আমি তেখেতলোকৰ পৰা জানিব বিচাৰিম যিহেতু তেওঁ ইয়াতে উপস্থিত আছে যাতে গাড়ী নচলায় গতিকে সেই ধৰণৰ কথাখিনি মানি লৈছো ল'লে তেওঁলোকে নিজেও সুৰক্ষিত হ'ব তেওঁলোকৰ পৰিয়ালো সুৰক্ষিত হ'ব গতিকে যান বাহন আইন মানি চলাটো অকল আমি আমাৰ নিজৰ কাৰণে কৰা নাই আমি আমি জনসাধাৰণক সুৰক্ষিত কৰিবৰ কাৰণে কৰিছোঁ আৰু সমাজখন সুৰক্ষিত কৰিবৰ কাৰণে কৰিছোঁ গতিকে আমি সেইটোৱে ৰাইজৰ প্ৰতি আহ্বান জনাইছোঁ নাই এইটো অভিযান চলি থাকিব কিন্তু এতিয়া যিহেতু আমি অলপ বেছি তৎপৰ হৈছোঁ কাৰণ আমাৰ এতিয়া নৱবৰ্ষৰ দিন আহি আছে পিকনিকৰ দিন আহি পিকনিকৰ সময় চলি আছে আৰু ঘন কুঁৱলীৰ দিন গতিকে এইকেইটাত আমি বিশেষভাৱে সকলো আমাৰ যি প্ৰশাসন যন্ত্ৰ সকলোকে তৎপৰ কৰিছোঁ গতিকে এইটো সদায় আচলতে যান বাহন আইন মালি চলিব লাগে এইটো এটা নাগৰিকৰ কৰ্তব্যৰ ভিতৰত পৰে জিলা আৰক্ষী অধী অধীক্ষকগৰাকী আছে আমি তেওঁলোকৰ পৰা জানিব বিচাৰিম কি কয় আচলতে আমি প্ৰায়কেইটা আৰক্ষী থানাৰ অন্তৰ্গত আমি এনেকৈ চেকিং ৰাখিছোঁ ফেষ্টিভেল ছিজন আৰম্ভ হৈছে তাতে আপোনালোকে দেখিছে ধেমাজিত যোৱা কেইদিনমান ধৰি ঘন কুঁৱলী পৰি আছে আৰু দুৰ্ঘটনাৰ সংখ্যা বৃদ্ধি ৰোধ কৰাৰ অৰ্থে আমি এইটো পদক্ষেপ লৈছোঁ আমি বিশেষকৈ ড্ৰাং হেন ড্ৰাইভিং ছিট বেল্ট নামৰা আদি বস্তুটো আমি চাইছোঁ কিছুমানক আমি ৱাৰ্ণ কৰি দিছোঁ যাৰ ফাইন কৰিব লাগে আমি ফাইন কৰিছোঁ সেইখিনি আমি অহা বিহুলৈকে আমি চলাই থকাৰ প্ৰয়াস কৰিম আমি অলপ অলপ পাব্লিকে অলপ নিয়ম মানিছে বিশেষকৈ হেলমেট আদি পিন্ধিছে কিন্তু এতিয়াও বিভিন্ন ক্ষেত্ৰত যেনেকৈ বিশেষ সন্ধিয়া হোৱাৰ পিছত ড্ৰাংকেণ্ড ড্ৰাইভিংটো চলি আছে বা ছিট বেল্ট নামাৰে চলাই থাকোঁতে মোবাইল ব্যৱহাৰ কৰে গতিকে এইখিনি কৰাৰ অৰ্থে আমি আৰু অলপ সজাগতা বৃদ্ধি কৰিব লাগিব সেইখিনি ভাইলেশ্যনছ আমি পাই আছোঁ আজি আমি ইয়াত যে চেকিং কৰিছোঁ কম সংখ্যক ড্ৰাংক এণ্ড ড্ৰাইভিঙৰ কেছ পাইছোঁ হয়তো হয়তো সন্ধিয়া হৈ আছে ৰাতিলৈকে বেছিকৈ পাম কিন্তু ছিটবেল্ট নামাৰা চলাই থাকোঁতে মোবাইল ফোন ব্যৱহাৰ কৰা আদি আমি ভাইলেশ্যনছ পাইছোঁ নিশাৰ ভাগতো চলিব নেকি আমি যিমান পাৰোঁ যেতিয়ালৈকে ট্ৰেফিক থাকে আমি এইখিনি চলোৱাৰ যত্ন কৰিম আমি ফেষ্টিভেল ছিজন আৰম্ভ হৈছে তাতহে আপোনালোকে দেখিছে ধেমাজিত যোৱা কেইদিনমান ধৰি ঘন কুঁৱলী পৰি আছে আৰু দুৰ্ঘটনাৰ সংখ্যা বৃদ্ধি ৰোধ কৰাৰ অৰ্থতহে আমি এইটো পদক্ষেপ শুক্ৰবাৰে নিশা ৰহাত সংঘটিত হয় ভয়ংকৰ অগ্নিকাণ্ডৰ ঘটনা ৰহাৰ চাপৰমুখ মাৰোৱাৰী পট্টিত জুইত যা গৈছে এটা বাসগৃহ চিলিণ্ডাৰ বিস্ফোৰণ হৈ এই অগ্নিকাণ্ড ঘটনাটো সংঘটিত হোৱাত সন্দেহ হয় স্থানীয় ৰাইজৰ ভয়াৱহ অগ্নিকাণ্ডৰ ফলত দুদুল বৰা নামৰ ব্যক্তিজনৰ ঘৰ সম্পূৰ্ণৰূপে অগ্নিকাণ্ডৰ ফলত বাসগৃহত থকা সকলো সা সম্পত্তি নথি জুইত যাহ গৈছে অৱশ্যে অগ্নিকাণ্ডৰ সময়ত বাসগৃহটোত কোনো লোক নাছিল পৰৱৰ্তী সময়ত ঘটনাস্থলীত অগ্নি নিৰ্বাপক বাহিনী উপস্থিত হৈ স্থানীয় ৰাইজৰ সহযোগত জুই নুমুৱাবলৈ সক্ষম হৈ

এছিয়াৰ প্ৰথমখন চিৰিয়াখানা হিচাপে পৰিচিত ঐতিহাসিক পহুগড়ত এতিয়া ভৰি পৰিছে বিভিন্ন প্ৰজাতিৰ পৰিভ্ৰমী পক্ষীৰে দেওহাঁহ ধৃতৰাজ শেৱালী হাঁহৰ কলকলনীত এতিয়া মুখৰিত হৈ পৰিছে ঐতিহাসিক পহুগড় আহোম ৰাজত্ব কালত ৰংপুৰ নগৰ প্ৰতিষ্ঠাৰ পিছতেই দ খাৱৈ খান্দি চাৰিকাষে গড় বান্ধি হৰিণা পহুসহ বিভিন্ন প্ৰজাতিৰ বন্য জীৱ জন্তু তথা পশু পক্ষীৰ আৱাসস্থল হিচাপে নিৰ্মাণ কৰিছিল এই পহুগড়টো এতিয়া তাহানি সেই পৰিৱেশ নাই যদিও শীতকালতো পশুগড়লৈ আগমন সত্তে অনে প্ৰজাতিৰ পৰিভ্ৰমী চৰাই পৰিভ্ৰমী চৰাইৰ মাতেৰে গুঞ্জৰিত হৈ পৰে অসমৰ এই পশুগড় নৈসৰ্গিক সৌন্দৰ্যৰ সমাহাৰ পশুগড়ত বৰ্তমান যাক জাক নানা ৰঙী চৰাইৰ বিচৰণস্থলী হোৱা দেখিবলৈ পোৱা গৈছে দেশ বিদেশৰ পৰা বিভিন্ন পৰিভ্ৰমী চৰাই আমাৰ ইয়ালৈ আহে সেই চৰাইসমূহৰ ভিতৰত দেওৰাজ হাঁহ ৰাজহাঁহ আৰু শেৱালী হাঁহ ইত্যাদি কৰি অনেক চৰাই ইয়ালৈ আহে আৰু ইপিনে আমি কেইবাবছৰো দেখিছোঁ চাকৈ চকোৱা চৰাইও ইয়াত পৰে সেই চৰাইসমূহে ইয়াতে যি পৰিৱেশৰ সৃষ্টি কৰে এই পৰিৱেশে আমাৰ পৰ্যটকসকলক যথেষ্ট মনত আনন্দ দিয়ে আৰু সেইখিনিয়ে আমাৰ যথেষ্টখিনি আমাৰ পৰ্যটন ক্ষেত্ৰলৈ এটা অৰিহণা যোগাই আহিছে আৰু এতিয়া বৰ্তমান বিভিন্ন পৰ্যটকসকলৰ ভিৰ হ'বলৈ ধৰিছে শীতকালত আৰু এই এই পৰ্যটকসকল ইয়ালৈ আহি আমাৰ কাষতে থকা কুঞ্জ বনত গৈ তেখেতসকলে তেখেতসকলৰ যি আহাৰ আমাৰ গ্ৰাম্য আমাৰ আহাৰ গ্ৰহণ কৰিব পৰা তেখেতৰ সুবিধা আছে গতিকে তেখেতসকলে সেইখিনি তাৰ জুতি ল'ব পাৰিব যিখিনি আমাৰ গ্ৰাম্য পৰিৱেশত এটা পৰিৱেশৰ মাজত তেখেতসকলে আহাৰ ল'বগৈ পাৰিব আৰু ইয়াৰ লগে লগে